অংকিতা দত্তক আমি এক্সপেল কৰা আছে পাৰ্টিৰ পৰা গতিকে এক্সপেল কৰাৰ পাছত আকৌ কংগ্ৰেছ কেনেকৈ হ'ব আৰু তেওঁ ৰাহুল গান্ধীৰ যাত্ৰা প্ৰতিৰোধ কৰিবৰ কাৰণে বিজেপিৰ লগত মিলি পুলিচ লৈ পেলাই কাম কৰিছে গতিকে আমাৰ বুলি কিয় কৈছে আপোনালোকে বিস্মিতা গগৈটো এতিয়া ক'বলৈ বেয়া আৰু মোৰ নিজৰ ভণ্টিৰ নিচিনা মই ইমান ডিটেইলছত যাব বিচৰা নাই অসমৰ ৰাইজেও জানে সকলোৱে চব কথাই আপোনালোকে জানে সেইটো তেওঁক মই সভাপতি হোৱাৰ পিছত মহিলা কংগ্ৰেছৰ সভাপতি হ'বৰ কাৰণে প্ৰস্তাৱ দিছিলোঁ মই নেজানো জইন কৰিব নকয় কিন্তু মই কথাটো কৈছোঁ মই বিস্মিতা গগৈক সভাপতি হোৱাৰ পাছত ৰাজীৱ ভৱনতে মই মাতি আনি কৈছিলোঁ যে মই তুমি অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী হোৱাটো বিচাৰোঁ আমি একেলগে কাম কৰোঁ তেতিয়া মোক কৈছিলে যে দাদা মই দুবাৰ বৰ বেয়াকৈ হাৰিলোঁ মোৰ ডিফাৰেঞ্চটো বহুত ডাঙৰ গতিকে মই মানে অলপ হতাশ মোৰ সেনেকৈ মোক কোৱাৰ পাছত তেতিয়া নিজেই হতাশ বহুত তেতিয়া মই কৈছিলোঁ আমিতো চবেই হাৰিছোঁ আমি চবেই আকৌ জিকিব লাগিব তুমি কাম কৰা এনেকৈ মই তেওঁক কৈছিলোঁ কিন্তু তেওঁ ইমান বেছি সক্ৰিয়তা তাৰপিছত লোৱা নাই মই কিন্তু অসম মহিলা কংগ্ৰেছৰ সভানেত্ৰী ল'ব লাগে বুলি তেওঁক কৈছিলোঁ অংকিতা দত্তক আমি এক্সপেল কৰা আছে পাৰ্টিৰ পৰা গতিকে এক্সপেল কৰাৰ পাছত আকৌ কংগ্ৰেছ কেনেকৈ হ'ব আৰু তেওঁ ৰাহুল গান্ধীৰ যাত্ৰা প্ৰতিৰোধ কৰিবৰ কাৰণে বিজেপিৰ লগত মিলি পুলিচ লৈ পেলাই কাম কৰিছে গতিকে আমাৰ বুলি কিয় কৈছে আপোনালোকে বিস্মিতা গগৈটো এতিয়া ক'বলৈ বেয়া আৰু মোৰ নিজৰ ভণ্টিৰ নিচিনা মই ইমান ডিটেইলছত যাব বিচৰা নাই অসমৰ ৰাইজেও জানে সকলোৱে চব কথাই আপোনালোকে জানে সেইটো তেওঁক মই সভাপতি হোৱাৰ পিছত মহিলা কংগ্ৰেছৰ সভাপতি হ'বৰ কাৰণে প্ৰস্তাৱ দিছিলোঁ মই নেজানো জইন কৰিব নকয় কিন্তু মই কথাটো কৈছোঁ মই বিস্মিতা গগৈক সভাপতি হোৱাৰ পাছত ৰাজীৱ ভৱনতে মই মাতি আনি কৈছিলোঁ যে মই তুমি অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী হোৱাটো বিচাৰোঁ আমি একেলগে কাম কৰোঁ তেতিয়া মোক কৈছিলে যে দাদা মই দুবাৰ বৰ বেয়াকৈ হাৰিলোঁ মোৰ ডিফাৰেঞ্চটো বহুত ডাঙৰ গতিকে মই মানে অলপ হতাশ মোৰ সেনেকৈ মোক কোৱাৰ পাছত তেতিয়া নিজেই হতাশ বহুত তেতিয়া মই কৈছিলোঁ আমিতো চবেই হাৰিছোঁ আমি চবেই আকৌ জিকিব লাগিব তুমি কাম কৰা এনেকৈ মই তেওঁক কৈছিলোঁ কিন্তু তেওঁ ইমান বেছি সক্ৰিয়তা তাৰপিছত লোৱা নাই মই কিন্তু অসম মহিলা কংগ্ৰেছৰ সভানেত্ৰী ল'ব লাগে বুলি তেওঁক কৈছিলোঁ অংকিতা দত্তক আমি এক্সপেল কৰা আছে পাৰ্টিৰ পৰা গতিকে এক্সপেল কৰাৰ পাছত আকৌ কংগ্ৰেছ কেনেকৈ হ'ব আৰু তেওঁ ৰাহুল গান্ধীৰ যাত্ৰা প্ৰতিৰোধ কৰিবৰ কাৰণে বিজেপিৰ লগত মিলি পুলিচ লৈ পেলাই কাম কৰিছে গতিকে আমাৰ বুলি কিয় কৈছে আপোনালোকে বিস্মিতা গগৈটো এতিয়া ক'বলৈ বেয়া আৰু মোৰ নিজৰ ভণ্টিৰ নিচিনা মই ইমান ডিটেইলছত যাব বিচৰা নাই অসমৰ ৰাইজেও জানে সকলোৱে চব কথাই আপোনালোকে জানে সেইটো তেওঁক মই সভাপতি হোৱাৰ পিছত মহিলা কংগ্ৰেছৰ সভাপতি হ'বৰ কাৰণে প্ৰস্তাৱ দিছিলোঁ মই নেজানো জইন কৰিব নকয় কিন্তু মই কথাটো কৈছোঁ মই বিস্মিতা গগৈক সভাপতি হোৱাৰ পাছত ৰাজীৱ ভৱনতে মই মাতি আনি কৈছিলোঁ যে মই তুমি অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী হোৱাটো বিচাৰোঁ আমি একেলগে কাম কৰোঁ তেতিয়া মোক কৈছিলে যে দাদা মই দুবাৰ বৰ বেয়াকৈ হাৰিলোঁ মোৰ ডিফাৰেঞ্চটো বহুত ডাঙৰ গতিকে মই মানে অলপ হতাশ মোৰ সেনেকৈ মোক কোৱাৰ পাছত তেতিয়া নিজেই হতাশ বহুত তেতিয়া মই কৈছিলোঁ আমিতো চবেই হাৰিছোঁ আমি চবেই আকৌ জিকিব লাগিব তুমি কাম কৰা এনেকৈ মই তেওঁক কৈছিলোঁ কিন্তু তেওঁ ইমান বেছি সক্ৰিয়তা তাৰপিছত লোৱা নাই মই কিন্তু অসম মহিলা কংগ্ৰেছৰ সভানেত্ৰী ল'ব লাগে বুলি তেওঁক কৈছিলোঁ